নমস্কাৰ বন্ধুসকল, মই উপমৈছে আপোনালোকক স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ' সৈতে। আৰু আপোনালোকে চাই আছে Jruptech। তো আজি এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম কেনেদৰে বন্ধু পাৰ্টিৰ দৰে আপোনালোকে ভিডিঅ' বনাব পাৰে। একচুৱেলি বহুতে কমেণ্ট কৰি আছিল যে বন্ধু পাৰ্টি কেনেকৈ ভিডিঅ' বনায়, কেনেকৈ এডিটিং কৰে, কেনেকুৱা ধৰণৰ এপ ইউজ কৰে। তো সেই টপিকটোক লৈ আজি মই এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে যিসকলে মোক কমেণ্ট কৰি আছিল সেইসকলৰ বাবে এই ভিডিঅ'টো, আৰু যিসকলে বন্ধু পাৰ্টিৰ দৰে ভিডিঅ' কাৰ্টুন ভিডিঅ' বনাই নিজৰ চেনেল বনাব বিচাৰে ইউটিউবত বা তেনেকুৱা ধৰণৰ ফেচবুক বা যিকোনো ছ'চিয়েল মাধ্যমত প্ৰচাৰ কৰিব বিচাৰে নিজৰ ষ্টৰিবিলাক, তেওঁলোকৰ কাৰণে আজি এই ভিডিঅ'টো। তো আজি এই ভিডিঅ'টোত মই সম্পূৰ্ণৰূপে আপোনালোকক দেখুৱাম কেনেদৰে বন্ধু পাৰ্টিয়ে ভিডিঅ' বনাই, কোনটো এপ ইউজ কৰে আৰু কোনটো ধৰক কেনেকুৱা ধৰণৰ এডিটিং কৰে, আপোনালোকে কেনেকৈ বনাব পাৰে। কমপ্লিট ডিটেইলছ, কমপ্লিট গাইড মই আজি এই ভিডিঅ'টোত আপোনালোকক দিম। আৰু আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আমাৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব। তো ফ্ৰেণ্ডছ, বন্ধু পাৰ্টিয়ে ভিডিঅ' বনাবলৈ ইউজ কৰে tweencraft নামৰ এটা এপ, যিটো এপ আপোনালোকে এতিয়া স্ক্ৰীণত দেখিবলৈ পাইছে। তো এই এপটোৰ লিংক মই ডিছক্ৰিপশ্যনত ৰাখি দিছোঁ। আপোনালোকে তাৰ পৰা গৈ এই এপটো ডাউনলোড কৰি ল'ব পাৰে, অথবা আপোনালোকে প্লে' ষ্টৰত গৈও tweencraft বুলি চাৰ্চ কৰি এই এপটো ডাউনলোড কৰি ল'ব পাৰে। তো মই যিহেতু ডাউনলোড কৰা আছে ইতিমধ্যে, মই ডাইৰেক্টলি এপটো অ'পেন কৰি লৈছোঁ আৰু আপোনালোকক দেখুৱাম কেনেদৰে আপোনালোকে ভিডিঅ' বনাব পাৰে এই tweencraft এপটো ইউজ কৰি। তো এপটো অ'পেন হোৱাৰ লগে লগে আপোনালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখিবলৈ, একচুৱেলি মোৰ নেটটো কিছু শ্ল' হৈ আছে যাৰ বাবে এৰৰ দেখুৱাইছে। তো চিম্পলি ইয়াত এটা এড আহি যাব, আপোনালোকে চিম্পলি এডটো পিউজ কৰি ল'ব। পিউজ কৰি লোৱাৰ পিছত ইয়াত আপোনালোকে যিটো প্লাছ আইকন দেখিবলৈ পাইছে, চিম্পলি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত কিছুমান টিউটৰিয়েল দেখিবলৈ পাব, যিখিনি মই অলৰেডি যিহেতু ইউজ কৰিছোঁ। টিউটৰিয়েলখিনি মোৰ পৰা কাট খাই গৈছে। আপোনালোকৰ তাত টিউটৰিয়েল দেখুৱাব, জাষ্ট আপোনালোকে গ'টিউট কৰি নেক্সট বা স্কিপ কৰি আপোনালোকে যাই থাকিব আৰু এই পেজটোত আপোনালোকে আহি যাব। ইয়াৰ পিছত আপোনালোকে ভিডিঅ' বনাবলৈ ইয়াত যিটো এৰ' বটন দেখিবলৈ পাইছে, আপোনালোকে চিম্পলি এৰ' বটনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাইছে ইয়াত কেৰেক্টাৰ্ছ, বেকগ্ৰাউণ্ড, এড মিউজিক, এড টেক্সট, ইম্পৰ্ট ইমেজ আৰু ইম্পৰ্ট গিফ। আপোনালোকে ইয়াৰ পৰা যিকোনো ধৰণৰ এটা বেকগ্ৰাউণ্ড আপোনালোকে ইয়াত এড কৰিব পাৰে। তো চিম্পলি মই ইয়াত ডিফল্ট বেকগ্ৰাউণ্ড এটা চিলেক্ট কৰি ল'ম। বেকগ্ৰাউণ্ডটোত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ডবিলাক দেখিবলৈ পাইছে। তো মোৰ যিহেতু নেট কিছু শ্ল' হৈ আছে, এই বেকগ্ৰাউণ্ডবিলাক ডাউনলোড লোৱাত কিছু প্ৰব্লেম হৈ আছে। তো চিম্পলি মই এটা ডাউনলোডেড বেকগ্ৰাউণ্ড ইউজ কৰিছোঁ, যিটোত মই ক্লিক কৰাৰ লগে লগে মোৰ যিটো ভিডিঅ' আছে তাৰ বেকগ্ৰাউণ্ডত আহি যাব। তো চিম্পলি মই যিকোনো এটা বেকগ্ৰাউণ্ড লৈ লৈছোঁ এই সময়ত আপোনালোকক জাষ্ট দেখুৱাৰ বাবে। এই বেকগ্ৰাউণ্ডটো মই লৈ লৈছোঁ আৰু ইয়াক মই স্ক্ৰীণত ফিট কৰি লৈ লৈছোঁ। তো ইয়াৰ পিছত মোৰ বেকগ্ৰাউণ্ড ৰেডি হৈ গ'ল। এতিয়া লাগে মোক কেৰেক্টাৰ। তো কেৰেক্টাৰৰ বাবে মই চিম্পলি এই এৰ'টোত পুনৰ ক্লিক কৰিছোঁ। ক্লিক কৰি ইয়াত ক্লিক কৰিছোঁ কেৰেক্টাৰ্ছত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাইছে বিভিন্ন ধৰণৰ কেৰেক্টাৰ্ছবিলাক ইয়াত আহি গৈছে। আপোনালোকে বন্ধু পাৰ্টিত যেনেকৈ দেখিবলৈ পায় 33 কিবা কিবি এইবিলাক চব কেৰেক্টাৰ ইয়াত আহি গৈছে। তো চিম্পলি মই যিকোনো এটা কেৰেক্টাৰ লৈ লৈছোঁ টম। এই কেৰেক্টাৰটো লোৱাৰ লগে লগে এই কেৰেক্টাৰটো ইয়াত আহি গৈছে, আৰু এই কেৰেক্টাৰটো আপোনালোকে যি দুটা এৰ' দেখিবলৈ পাইছে কেৰেক্টাৰটোৰ লগত লাগি আছে, এই এৰ'টোত ক্লিক কৰি আপোনালোকে কেৰেক্টাৰটো মুভমেণ্ট কৰাব পাৰে। ইয়াৰ এটা বস্তু মোৰ একচুৱেলি বহুত ভাল লাগে, এই কেৰেক্টাৰটো সম্পূৰ্ণৰূপে আপোনালোকে যেন ধৰক এই হাতখনত মই এনেকৈ লাৰিছোঁ, এইটো হাতখন কমপ্লিটলি ঘূৰাই দিব পাৰে। তো ঠিক তেনেদৰে ভৰিবিলাক এনেকৈ ঘূৰাই দিব পাৰে। আৰু এই কেৰেক্টাৰটোত আপোনালোকে যিবিলাক দেখুৱাব বিচাৰে, ধৰক ইয়াক মই খং উঠা দেখুৱাব বিচাৰিছোঁ, চিম্পলি আপোনালোকে কেৰেক্টাৰটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত বিভিন্ন ধৰণৰ ফেচ মুড দেখিবলৈ পাইছে। চিম্পলি মই এংগ্ৰিত যদি ক্লিক কৰোঁ কেৰেক্টাৰটো এংগ্ৰি দেখাব, নৰ্মেলত মই ক্লিক কৰিলে ই পুনৰ নৰ্মেল হৈ যাব। তো চিম্পলি এই কেৰেক্টাৰটো লৈ ল'লোঁ। এতিয়া মই দেখুৱাম ই কাৰোবাৰ লগত কথা পাতি আছে। তো চিম্পলি মই পুনৰ ক্লিক কৰিছোঁ এই এৰ' বুটামটোত। তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত কেৰেক্টাৰ, চিম্পলি ক্লিক কৰিছোঁ কেৰেক্টাৰ্ছত। তো মই এটা নিকি নামৰ যিটো কেৰেক্টাৰ আছে এই কেৰেক্টাৰটো লৈ লৈছোঁ আৰু ইয়াক এডজাষ্ট মই কৰি দিছোঁ এই কেৰেক্টাৰটোৰ লগত। তো আমাৰ এতিয়া কেৰেক্টাৰ দুটাও ৰেডি হৈ গ'ল। তো চিম্পলি মই আপোনালোকক 10 ছেকেণ্ডমান এটা ভিডিঅ' বনাই দেখুৱাম এই এপটোৰ জৰিয়তে, যাতে আপোনালোকে পিছত ভিডিঅ'বিলাক বনাব পাৰে। আৰু এই বিষয়ে আপোনালোকক ধৰক কিছুমান ভইচ কেনেকৈ চেঞ্জ কৰে, কি কেনেকৈ চেঞ্জ কৰে, বা ধৰক এক্সপৰ্ট কেনেকৈ কৰে, এই আটাইবিলাক টিউটৰিয়েল আপোনালোকে ইয়াত যিটো লাইট দৰে এটা এৰ' দেখিবলৈ পাইছে, লাইটৰ দৰে এটা যিটো চিন দেখিবলৈ পাইছে, এই চিম্বলটোত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ টিউটৰিয়েলবিলাক পাই যাব, য'ৰ পৰা আপোনালোকে শিকি ল'ব পাৰিব বাকীবিলাক বস্তু। তো কমপ্লিটলি গাইড মই নিদিওঁ এই ভিডিঅ'টোত, জাষ্ট আপোনালোকক দেখুৱাই দিছোঁ কেনেকৈ আপোনালোকে বনাব পাৰে। তো চিম্পলি এতিয়া মই ৰেকৰ্ড কৰিবলৈ মই মাইকটোত ক্লিক কৰিব লাগিব। মই এটা সৰু ভিডিঅ' আপোনালোকক বনাই দেখুৱাইছোঁ। মই ক্লিক কৰিছোঁ মাইকটোত। তো চিম্পলি এইখিনি মোৰ ৰেকৰ্ড হৈ গ'ল। ক্লিক কৰাৰ লগে লগে নেক্সট যেতিয়া এনচাৰ দিব নিকিয়ে, তো চিম্পলি মই এড ফ্ৰেম আপোনালোকে যিটো দেখিবলৈ পাইছে এড ফ্ৰেমত মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ লগে লগে এতিয়া দুইটা মাইক পুনৰ ভিজিবল হৈ গৈছে। এতিয়া মই নিকিয়ে এনচাৰটো ইয়াক দি দিছোঁ।
এই মাইকটোত ক্লিক কৰিছোঁ মোৰ কিছু অডিঅ' ইয়াত ৰেকৰ্ড হৈ যাব পাৰে যিহেতু মই জলদি ক্লিক কৰা নাছিলোঁ যি কি নহওক পুনৰ এই এনচাৰ দিবলৈ আপোনালোকে পুনৰ এড ফ্ৰেম কৰিব লাগিব দুইটা মাইক ভিজিবল হৈ গ'ল তাৰপিছত সো মই যিখিনি ভিডিঅ' আছিল একচুৱেলি মই বেক কৰি ল'লোঁ বেছিকৈ যি একো নহয় আপোনাৰ ভিডিঅ'বিলাক কেতিয়াবা আপোনালোকে বেক কৰি পালেও এনেকুৱা থাকি যাব আপোনাৰ লগত চিম্পলি মই ক্লিক কৰিছোঁ প্ৰফাইলত আৰু মই যিটো ভিডিঅ' এইমাত্ৰ বনাইছিলোঁ এই ভিডিঅ'টো আপোনালোকে ইয়াত দেখিবলৈ পাইছে মই চিম্পলি আপোনালোকক প্লে কৰি দেখুৱাইছোঁ কেনেকুৱা হৈছে ভিডিঅ'টো হাই কি খবৰ তোমাৰ কেনে আছা মই ভালে আছোঁ তোমাৰ কেনেকুৱা গুৱাহাটীৰ পৰা কেতিয়া আহিলা তো চিম্পলি মই পুনৰ মই অহা কেইদিনমান হ'লেই তোমাক দেখাই নাছিলোঁ যে তো এইখিনি এনেকুৱা ধৰণৰ আপোনালোকে ভিডিঅ'বিলাক বনাব পাৰে আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক বনাই আপোনালোকে পাব্লিছ কৰিব পাৰে বিভিন্ন ধৰণৰ আপোনালোকৰ যেনেকুৱা ষ্টৰি থাকে যেনেকুৱা আপোনালোকৰ টেলেণ্ট আপোনালোকে হয়তো মোতকৈ বেটাৰ কৰিব পাৰিব আৰু ভইচ চেঞ্জ কৰিবলৈ মই এটা বস্তু দেখুৱাই দিছোঁ চিম্পলি মই ইয়াত ক্লিক কৰি লৈছোঁ এডিটিঙত যিহেতু মোৰ কমপ্লিট হোৱা নাই তো চিম্পলি মই এডিট বটনটো পেঞ্চিল আইকনটো ক্লিক কৰিছোঁ আকৌ মই এতিয়া এই ভিডিঅ'টোতে এডিট কৰি মই কৰিব পাৰোঁ তো ভইচ আপোনালোকে কেনেকৈ চেঞ্জ কৰিব চিম্পলি ক্লিক কৰিব কেৰেক্টাৰটো ছেটিংছত ক্লিক কৰিব ইয়াত আপোনালোকে স্পীড ছেটিংছ বুলি আহি গৈছে স্পীড ছেটিংছত ক্লিক কৰাৰ লগে লগে আপোনালোকে যদি নৰ্মেল ভইচ ইউজ কৰিব পাৰে এই টিক কৰি দিব এই যিটো অপশ্যন আছে ইউজ নৰ্মেল ভইচ তাৰপিছত আপোনালোকে প্লে কৰি ইয়াত শুনিব মই অহা কেইদিনমান হ'লেই তোমাক দেখাই নাছিলোঁ যে এইটো মোৰ নৰ্মেল ভইচ আপোনালোকে এই যিটো ইয়াত টেম্পো আছে পিচ আছে এইকেইটা আপোনালোকে কমাই বঢ়াই অডিঅ'টো মানে বেলেগ বেলেগ কৰি দিব পাৰে যদিহে ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ তো আজিলৈ মই এই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ যদিহে আপোনালোকৰ কিবা কুৱেশ্যন থাকে এই ভিডিঅ'টোৰ সম্পৰ্কত বা আপোনালোকৰ যদি কিবা এনেকুৱা আছে যে যিটো বস্তু মই ক'ব লাগিছিল নক'লোঁ বা আপোনালোকৰ যদি কিবা জানিবলগীয়া থাকে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব আজিলৈ এইখিনিয়ে ধন্যবাদ